হাই গাইছ, আবাহনৰ মঞ্চত নতুনকৈ লভিতাৰ সলনি আপোনালোকে দেখিবলৈ পাব ৰণাংগিনী ৰাধা। লভিতাৰ সলনি আবাহনৰ মঞ্চত ৰণাংগিনী ৰাধা। মাত্ৰ 7 দিনৰ ভিতৰত এখন নতুন নাটক প্ৰস্তুত কৰি ভ্ৰাম্যমানৰ ইতিহাসত অসম্ভৱক অসম্ভৱ কৰি তুলিলে আবাহন থিয়েটাৰ। যাৰ বুকুত সৃষ্টি আছে, শিল্পী কৰ্মপ্ৰতি শ্ৰদ্ধা আছে, সেইসকলক বাধা দিব কোনেও নোৱাৰে। তাৰে উদাহৰণ হ'ল ৰণাংগিনী ৰাধা। লভিতাৰ বিপৰীতে দেখিবলৈ পাব আপোনালোকে আবাহন থিয়েটাৰৰ মন ৰণাংগিনী ৰাধা। ৰণাংগিনী ৰাধা আপোনালোকে চাব পাৰিব। লভিতা নাটখন নকৰোঁ বুলি কৈয়ে 7 দিনৰ ভিতৰত অসম্ভৱক অসম্ভৱ কৰি তুলিলে আবাহন থিয়েটাৰ। ভ্ৰাম্যমানত পোন প্ৰথমবাৰৰ বাবে 7 দিনত অসম্ভৱক অসম্ভৱ কৰি তুলিছে একমাত্ৰ আবাহন থিয়েটাৰে। কাৰ লভিতাৰ সলনি আবাহনৰ মঞ্চত ৰণাংগিনী ৰাধা। 7 দিনৰ ভিতৰত এখন নতুন নাটক প্ৰস্তুত কৰি ভ্ৰাম্যমানৰ ইতিহাসত অসম্ভৱক অসম্ভৱ কৰি তুলিলে আবাহন। যাৰ বুকুত সৃষ্টি আছে, শিল্পী কৰ্মপ্ৰতি শ্ৰদ্ধা আছে, সেইসকলক বাধা দিব কোনেও নোৱাৰে। তাৰে উদাহৰণ হ'ল ৰণাংগিনীৰ বিপৰীতে দেখিবলৈ পাব আপোনালোকে আবাহন থিয়েটাৰৰ ৰণাংগিনী ৰাধা আপোনালোকে চাব পাৰিব। লভিতা নাটখন নকৰোঁ বুলি কৈয়ে 7 দিনৰ ভিতৰত অসম্ভৱক অসম্ভৱ কৰি তুলিলে আবাহন থিয়েটাৰ। পোন প্ৰথমবাৰৰ বাবে 7 দিনত অসম্ভৱক অসম্ভৱ কৰি তুলিছে একমাত্ৰ আবাহন থিয়েটাৰে। কাৰ জ্যোতিপ্ৰসাদ আগৰৱালা প্ৰতিষ্ঠা অসমীয়া ভাষাত লুকাই থকা এক জাতীয় সত্তা। তেখেতৰ আদৰ্শ সৃষ্টি অবিহনে অসমীয়া জাতি, অসমীয়া সমাজ আমাৰ কাৰণে অকল্পনীয়। তেখেতক শ্ৰদ্ধাঞ্জলি জনাবলৈ আমাৰ এয়াই ক্ষুদ্ৰ প্ৰয়াস। আহক আমি আকৌ এবাৰ জ্যোতি ককাইদেউৰ আদৰ্শেৰে ৰূপান্তৰলৈ বুলি বাট বোলো। বিশ্ব বিজয় নজোয়ান বিশ্ব বিজয় নজোয়ান বিশ্ব বিজয় নজোয়ান বিশ্ব বিজয় নজোয়ান বিশ্ব বিজয় নজোয়ান।